ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক এটা স্ক্ৰীনশ্বট দেখাই দিছোঁ ইয়াত $100 যদি আমি ইণ্ডিয়ান ৰুপিজ বা ইণ্ডিয়ান কাৰেঞ্চিত আমি কনভাৰ্ট কৰি দিওঁ প্ৰায় 8,000 টকাই বন্ধুসকল এই যে 8,000 টকাটো কেৱল মাত্ৰ ফেচবুকত কাম কৰিহে পোৱা আহে বন্ধুসকল আপোনালোকে হয়তো গম পাইছে যে বৰ্তমান সময়ত সকলোৱে ফেচবুকৰ পৰা টকা ইনকাম কৰি আছে আৰু বহুতে হয়তো এতিয়ালৈকে নাজানে যে ফেচবুকৰ পৰা কেনেকৈ টকা ইনকাম কৰিব পাৰি যদি আপোনালোকেও নাজানে ফেচবুকৰ পৰা কেনেকৈ টকা ইনকাম কৰিবলৈ হ'লে কি লাগে তেনেহ'লে এই ভিডিঅ'টো আপোনাৰ বাবে বহুত দৰকাৰী হ'বলৈ গৈছে কাৰণ এই ভিডিঅ'টো মই আপোনালোকক একদম আৰম্ভণিৰ পৰা শেষলৈ ভালদৰে বুজাম যাতে আপোনালোকে গম পাব যে ফেচবুকত টকা ইনকাম কৰিবলৈ হ'লে আপোনালোকে কি কৰিব লাগিব আৰু কেনেকৈ আপোনালোকে টকা ইনকাম কৰিব পাৰিব বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে এটা সৰু চাই ৰিকুৱেষ্ট আপোনালোকে যদি মোৰ চেনেল নতুন আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থৈ দিব কাৰণ এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'বোৰ অসমীয়াত কেৱল মোৰ ইউটিউব চেনেলতে পাব বন্ধুসকল এতিয়া ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো বন্ধুসকল 2023 চনৰ আগত কেৱল মাত্ৰ ফেচবুক পেজ ইউজাৰসকলেহে ফেচবুকৰ পৰা টকা ইনকাম কৰিব পাৰিছিল কিন্তু বৰ্তমান সময়ত যিকোনো ফেচবুক ব্যৱহাৰকাৰীয়ে টকা ইনকাম কৰিব পাৰিব জাষ্ট আপোনালোকে কি কৰিব লাগে ফেচবুকত দুটা সেটিংছ কৰিব লাগিব যদি আপোনালোকে নৰ্মেল ফেচবুক ব্যৱহাৰ কৰি আছে তেনেহ'লে আপোনালোকে ফেচবুকৰ প্ৰফেচনেল মোডটো অন কৰিব লাগিব য'ত আপোনালোকে মনিটাইজেশ্যন অপশ্যনকেইটা পাই যাব আৰু আপোনালোকে যদি নাজানে কেনেকৈ ফেচবুকৰ প্ৰফেচনেল মোডটো অন কৰিব লাগে তেনেহ'লে মোৰ চেনেলত গৈ এই ভিডিঅ'টো আপোনালোকে চালে গম পাব যে ফেচবুকৰ মনিটাইজেশ্যন কেনেকৈ মানে আপোনালোকে যদি নৰ্মেল ফেচবুক ব্যৱহাৰ কৰিছে তেনেহ'লে কেনেকৈ আপোনালোকে প্ৰফেচনেল মোডটো অন কৰিব পাৰিব এই ভিডিঅ'টো চালে আপোনালোকে সম্পূৰ্ণ ডিটেইলছ গম পাই যাব আৰু যদি আপোনালোকে ফেচবুক প্ৰফাইলত কাম নকৰি পেজত কাম কৰিম বুলি ভাবি আছে তেনেহ'লে আপোনালোকে এটা ফেচবুক পেজ ক্ৰিয়েট কৰিব লাগিব আৰু ফেচবুক পেজ কেনেকৈ ক্ৰিয়েট কৰিব লাগে ইয়াৰ ওপৰতো ভিডিঅ' মোৰ চেনেল দিয়া আছে আপোনালোকে গৈ চাই ল'ব পাৰে বন্ধুসকল নেক্সট আহিছোঁ আপোনালোকে যেতিয়া আপোনালোকৰ প্ৰফাইলত যদি আপোনালোকৰ প্ৰফেচনেল মোডটো অন কৰে আৰু পেজ এটা ক্ৰিয়েট কৰে তাৰপিছত আপোনালোকে ফেচবুকৰ পৰা টকা ইনকাম কৰিবলৈ আপোনালোকে আৰম্ভ কৰিব পাৰিব ইয়াৰ কাৰণে আপোনালোকে ফেচবুকৰ কেইটামান নিয়ম নীতি মানি চলিব লাগিব ইয়াৰ মতে আপোনালোকে কি কৰিব লাগিব মই আপোনালোকক কৈছোঁ প্ৰথম কথা হৈছে আপোনালোকৰ নিজা ভিডিঅ' দিব লাগিব নিজা কণ্টেণ্ট থাকিব লাগিব আপোনালোকে বেলেগৰ ফটো বা বেলেগৰ ভিডিঅ' আপলোড কৰিলে আপোনালোকে ফেচবুকৰ পৰা টকা ইনকাম কৰিব নোৱাৰে লগতে আপোনালোকৰ কেইটামান ফেচবুকৰ মনিটাইজেশ্যন টুল আছে যেনেকৈ বহুকেইটা টুলছ আগতে আছিল কিন্তু এইকেইটা টুলছ বৰ্তমান আছে কিন্তু এইকেইটা টুলছ আপোনালোকে কাম নকৰে এইকেইটা টুলছ এইকেইটা টুলছৰ আপোনালোকে ভাবিব নালাগে জাষ্ট আপোনালোকে ফেচবুকত কাম কৰি গ'লে হ'ল আৰু আপোনালোকে মিনিমাম 500 ফলোৱাৰ্ছ থাকিব লাগিব 500 ফলোৱাৰ্ছ থকাৰ পিছত আপোনালোকে ফেচবুকৰ যিটো ষ্টাৰ ছেটআপ আছে সেই অপশ্যনটো পাই যাব এনেতো আপোনালোকে নৰ্মেলি চাবলৈ গ'লে 100টা ফলোৱাৰ্ছ হ'লে আপোনালোকৰ ষ্টাৰ ছেটআপটো পাই যায় কিন্তু আপোনালোকে 100টা ছেটআপ যেতিয়ালৈকে আপোনালোকৰ 100টা ফলোৱাৰ্ছ হ'ব তেতিয়ালৈকে আপোনালোকৰ বহু কিছুমান প্ৰব্লেম থাকিব সেইকাৰণে কৈছোঁ আপোনালোকে মিনিমাম 500 ফলোৱাৰ্ছ থাকিলে আপোনালোকৰ ফেচবুক যিটো ষ্টাৰ মনিটাইজেশ্যন আছে সেই অপশ্যনটো আপোনালোকে এনেবল হৈ যাব আৰু আপোনালোকে ফেচবুকৰ ষ্টাৰ মনিটাইজেশ্যন কৰিব পাৰিব আৰু যদি আপোনালোকে নাজানে ফেচবুক ষ্টাৰ মনিটাইজেশ্যন মানে কি হয় তেনেহ'লে আপোনালোকে মোৰ চেনেলটো এই ভিডিঅ'টো চালে গম পাব যে ষ্টাৰ মনিটাইজেশ্যন মানে কি হয় নেক্সট আহিছোঁ ফেচবুকৰ পৰা টকা কেনেকৈ ইনকাম কৰিব পাৰি চাওক আপোনালোকে ফেচবুকৰ পৰা টকা ইনকাম কৰাৰ বহুকেইটা উপায় আছে তাৰ ভিতৰত দুটা মেইন উপায় এটা হৈছে স্পনচাৰশ্বিপ আৰু এটা হৈছে কণ্টেণ্ট মনিটাইজেশ্যন ইয়াত কি হ'ব আপোনালোকে যি ফটো ভিডিঅ' আপোনালোকে ৰিলছ বনায় তাৰ বিনিময়ত আপোনালোকে কিছুমান টকা পাব আৰু এটা আছে স্পনচাৰশ্বিপ মানে কিছুমান ডাঙৰ কোম্পানী ডাঙৰ ব্ৰেণ্ডে আপোনালোকক কণ্টেক্ট কৰিব আৰু আপোনালোকে কিছুমান প্ৰডাক্টৰ এডভাৰটাইজমেণ্ট মাৰিব লাগিব বা আপোনালোকে কিছুমান প্ৰডাক্টৰ বিষয়ে ৰিভিউ দিব লাগিব তাৰে বিনিময়ত আপোনালোকক ডাঙৰ কোম্পানী বা ডাঙৰ ব্ৰেণ্ডে আপোনালোকক কিছু টকা দিব এনেধৰণে আপোনালোকে ফেচবুকৰ পৰা টকা ইনকাম কৰিব পাৰিব কিন্তু আপোনালোকে যদি ফেচবুকৰ কণ্টেণ্ট মনিটাইজেশ্যন অন কৰিব বিচাৰে তেনেহ'লে আপোনালোকে ফেচবুকৰ বিষয়ে অলপমান জনা দৰকাৰ আপোনালোকে যদি ফেচবুকৰ বিষয়ে একো নাজানে কিন্তু আপোনালোকে ফেচবুকৰ পৰা আপোনালোকে টকা ইনকাম কৰিম বুলি ভাবিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ ভিডিঅ'বোৰ চালে আপোনালোক গম পাই যাব সব আপোনালোকক আজিলৈ এইখিনি আছিল যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব কাৰণ এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' আপোনালোকে আগলৈ পাই থাকিব